এটা ৰোমান্টিক প্ৰস্তাৱ পোৱাৰ সময়তে পিছলি পৰিল যুৱতী। 650 ফুট উচ্চতাৰ পৰা পিছলি পৰিল যুৱতীগৰাকী। তথ্য অনুসৰি এজন যুৱকে তেওঁ প্ৰেমিকাক বিয়াৰ বাবে প্ৰস্তাৱ দিয়াৰ সময়তে ঘটিলেই দুৰ্ঘটনা। এই ঘটনা অষ্ট্ৰিয়াৰ কেৰেথিয়াৰ। 27 ডিচেম্বৰত যুৱক যুৱতীহাল গৈছিল ফ্ৰেংকেট পৰ্বতলৈ আৰু তাতেই প্ৰেমিকাক বিবাহৰ বাবে প্ৰস্তাৱ দিছিল প্ৰেমিকজনে। কিন্তু প্ৰস্তাৱটোত যুৱতীগৰাকীয়ে সন্মতি প্ৰদান কৰাৰ সময়তেই পৰ্বতৰ পৰা ভৰি পিছলি পৰে যুৱতীগৰাকীৰ। অৱশ্যে 650 ফুট তললৈ পৰাৰ পাছতো মৃত্যুৰ পৰা ৰক্ষা পৰিল যুৱতীগৰাকী। কাৰণ 650 ফুট উচ্চতাৰ পৰা পিছলি পৰিলগৈ এখন বৰফৰ সমভূমিত আৰু সেয়েহে অধিক আঘাতপ্ৰাপ্ত নহ'ল যুৱতীগৰাকী। ইণ্টাৰনেশ্যনেল ডেস্ক, ৰিটষ্টাইম।